টাইম আছে 45 মিনিট ইসকা নাম হে লে হাই লে আগর কি অকমান ভয়ানক এটা রাস্তা পাইছে যদি পড়ো গই ও তলত পড়িম গে হিলৰ পাহাৰত আমি এনেকে বগাই বগাই আহিছো বেম্বো ট্ৰেইলৰে আৰু বহুত ভাল লাগিল এটা যাবলৈ লাইছো চেরাপুঞ্জি যাওঁ চেরাপুঞ্জিত গৈ হোটেল বিচাৰি পেলাই তাতে থাকিম আৰু আৰু এতিয়া বিশেষ আৰু নাই ক'বলৈ গৈ পেলাই হোটেলতে লগ পাই আছো চাইজাক গুড মৰ্ণিং ফ্ৰম মেঘালয়া কিমান ধুনীয়া লাগিছে চাওকচোন আমি বাইকেৰে যাম এই ৰাস্তা একা বেকা ৰাস্তাৰে বহুত ভাল লাগিব ঠাণ্ডা লাগিব আৰু নতুন নতুন জেগা চাম মানুহৰ সৈতে ইনট্ৰেক্ট কৰিব চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো মেঘালয়ৰ চেৰাপুঞ্জিলৈ আহিলে মচমাই গুহালৈ যোৱাটো যেন এটা অভ্যাসেই হয়নে এই গুহাটোৰ কথাটো বহুত শুনিছে বা দেখিছেও পিছে আজি মই কিন্তু মচমাই গুহালৈ নাযাওঁ আজি যাম মচমাই গুহাতকৈও বহুত বেছি জয়াল অন্ধকাৰ এটা বিশাল প্ৰাচীন গুহালৈ অৰাকে ভাই পালোহি পালোহি মানে আৰু অকণমান যাব লাগিব ইফালে বাইকখন ইয়াতে ৰাখিলোঁ এতিয়া আমি ইয়াতে আমাৰ বেগ চেগবিলাক ৰাখোঁ ৰাখি পেলাই হালকা হৈ পেলাই যাওঁ আৰু কেফলৈ যাওঁ ভিতৰতে আৰু এটা টিকেট কাউণ্টাৰ আছে তাতে টিকেট ল'লোঁ আহি থাকোঁতে এটা ভিউ পইণ্ট পালোঁ ইয়াতে বাকী মানুহবিলাকেও ৰৈ পেলাই চাইছে সৌন্দৰ্য আমিও অকণমান ৰৈ পেলাই চাই যাওঁ মই পহিলি বাৰ আসাম আই হওঁ ৱাহাছে মই বাপছ শ্বিলং আই হওঁ আৰু শ্বিলং ভি বহুত হি সুন্দৰ জগা হয় ইয়াৰ পে নেচাৰ বিউটি হয় আপ ইয়াৰ আকে এনজয় কৰ সকতে হে ই বহুত মস্ত জগা হয় ঘূমনে কে লিয়ে এতিয়া আমি ফুমাবলৈ লৈছো অৰা কেভৰ ভিতৰত ভিতৰৰ ফালে লাইট লগোৱা আছে হয়তো একো অসুবিধা নহয় আৰু এইখিনিত পোৱাৰ লগে লগে মানুহ নাই আৰু ইমান জয়াল নিচিনা লাগিছে কিন্তু ভাল লাগিছে বহুত চাই থাকাচোন কি হয় মিলিয়ন বছৰ পুৰণি ইতিহাস কঢ়িয়াই আছে এই গুহাটোৱে ভিতৰচোৱা অন্ধকাৰ জয়াল ইমান ধুনীয়া সোমাই পেলাই বহুত ভাল লাগিছে কাৰণ ষ্ট্ৰাকচাৰবোৰ শিলৰ ষ্ট্ৰাকচাৰবোৰ ইমান বেলেগ ডিফাৰেণ্ট হয় এইফালে পানী বৈ অহাৰ কাৰণে নে কি হ'ল জানো ষ্ট্ৰাকচাৰটো চাওকচোন পেটাৰ্ণবোৰ যদি ইয়াত আহে প্ৰথম কথা আপুনি ফিট হ'ব লাগিব কাৰণ ট্ৰেকিং কৰিব লাগিব চাপৰি আহিব লাগিব আৰু পানী বটল তাক সদায় লগত ৰাখিব ইফালে যাবলৈ আৰু জেগা নাই
সময় হৈছে 11 ৰাতিপুৱা 11টা পাইছে এতিয়া হুনকালে ইয়া চাই প্লাই গুহাটো চাই পেলাই আমি এতিয়া যাম অন্য এখন জায়গা আৰু তাতে গৈ পেলাই দেখিম পৃথিৱী কতো নোহোৱা এটা বেলেগ এটা বস্তু যিটোৱে মানে মানুহক সকলোকে আচৰিত কৰে বহুত মানুহ আহে সেই জেগালৈ কিন্তু বহুতে এতিয়াও নাজানে ইমান এখন ধুনীয়া গাঁও যি গাঁওখনত পৃথিৱীৰ কতো নোহোৱা কিবা এটা হয় কিবা এটা আছে যিটোৱে পৃথিৱীৰ সব মানুহক তালৈ টানি আনে এইটো হয়তো এটা হিলৰ কুৱেৰি আৰু মাজে মাজে ৰ'দ মাজে মাজে ঠাণ্ডা এতিয়া ঠাণ্ডা সূৰ্যৰ ৰ'দ নাই ডাৱৰ ডাৱৰ হৈ আছে আৰু এইফালে চাওক চাৰিওফালে শিলৰ কুৱেৰি গোটেইবোৰ শিলেৰে ভৰ্তি হৈ আছে আৰু ঠাণ্ডা লাহে লাহে ঠাণ্ডা বাঢ়িছে হাতেৰে কাম নকৰা হৈছে গ্ল'ভছ আৰু এইযোৰ লগাই লৈছোঁ ইয়াতে গ্ল'ভছৰ ভিতৰতে গ্ল'ভছ ঠাণ্ডাত সৰু কেমেৰাটো লগাই লওঁ হেলমেটত আৰু ইয়াৰ গোটেই পৰিৱেশটো আপোনালোকক দেখাওঁ কিমান ধুনীয়া লাগে চাই থাকক মই অপৰাজিতা তো আপোনাৰ নাম বাহিৰত বহুত বেছি ঠাণ্ডা নাজানো কি হয় মানে কালি আহি থাকোঁতে ৰাতি হ'ল বহুত ঠাণ্ডা পালোঁ কিন্তু এতিয়া যাওঁ ঠাণ্ডাতে যাওঁ ওলাই যাওঁ ভাল লাগিব কো মেঘালয়াকে কেচা লগ ৰা হে নৰ্থ ইষ্ট আকে কেচা লগ ৰা হে হামাৰে নিউজ 18 নৰ্থ ইষ্ট কে অডিয়েন্স কো বতা দিজিয়ে मैंने ऐसा पढ़ा था किताबों में सुना था कि चेरापूंजी में बारिश बहुत होती है और हमेशा बादल होते हैं बादलों को आप छू सकते हो बादलों को देख सकते हो कुछ वैसा ही नज़ारा मुझे यहाँ पर देखने को मिल रहा है अगर आपके कमर में दर्द है तो आप यहाँ मत आइएगा नहीं तो आप ज़िंदगी भर टेढ़े ही रह जाएंगे ये देखिए कैसे मुझे झुक झुक के चलना पड़ रहा है सारी चीज़ें हम इसमें झुक झुक के जा रहे हैं आगे देखते हैं अंदर क्या है फिर हम आपको बताएंगे